বিহুৰ আনন্দত মুতলিয়া ৰাজ্যবাসী। জনপ্ৰিয় শিল্পীৰ গীতত বিহু নাচি আত্মহাৰা সকলো। পাপনৰ গীতত যদি বিধায়কে নাচিছে, জুবিনৰ সৈতে সুৰত সুৰ মিলাই দৰ্শকে গাইছে গীত, জুবিন যদি হৈছে বাদ্যযন্ত্ৰী, তেন্তে পাপন হৈছে ৱেডাৰমেন। এবাৰ মই সবতে কৈ ফুৰিছিলোঁ, হয়ো ৱেডাৰমেন বুলি কৈছে, মই মজুতে গৈছোঁ, বৰষুণ হোৱা নাই তাত চলি দিয়ালৈকে, মইতো কাপ নাই, ইয়াৰ মূৰটোৱে ধুই দিছোঁ যি নহওক। বৰচলা আঞ্চলিক বিহু মঞ্চত উঠিয়েই আৱেগিক হৈ পৰিল জুবিন, কাৰণ বাল্যকালৰ বন্ধু মন যাই ছবিত অনবদ্য অভিনয় কৰা জ্ঞানেন্দ্ৰ পল্লৱ বৰুৱা ওৰফে জিতুৰ আকস্মিক মৃত্যু। বন্ধুৰ মৃত্যুৰ খবৰে বিহ্বল কৰি তুলিলে বন্ধু জুবিনক। আজি মোৰ মনটো বৰ ভাল নহয়, মোৰ লগৰ এজন ঢুকালে, যিসকলে মন যায় চাইছে, মন যায়ত মোৰ লগত এক্টিং কৰা যিটো, সি ঢুকালে আজি। চিনেমাৰ এজন কৰ্মী আছিলে আমাৰ, চ' যিটোক শ্ৰদ্ধাঞ্জলি জনাইছোঁ, কালি ৰাতি ঢুকালে, সেইকাৰণে মোৰ মনটো বৰ ভাল নহয়। এনিৱে ইটছ নাথিং, দ্য শ্ব' মাষ্ট গ' অন। তিনিজনে ৰাতিজনে এই গানটোত চবে মোবাইলৰ ফ্ৰেঞ্চবিলাক জ্বলাই ভাল লাগে। গীতৰ মাজতে বৰচলাৰ মঞ্চত বাদ্যযন্ত্ৰীও হ'ল জুবিন গাৰ্গ। জুবিনক কাষত পালে দৰ্শকক আৰু পাই কোনে, সেয়ে জুবিনৰ হাতৰ মাইক্ৰফোন টানি আনি দৰ্শকেও গাইছে গীত। কমলপুৰৰ মঞ্চত হঠাৎ পাপনৰ কাষলৈ দৌৰি আহিল এইজন যুৱক, বুকুত অংকন কৰি লৈছে পাপনৰ টাটু। মঞ্চতে অনুৰাগীক সাৱটি ধৰি পাপনে ক'লে, মোক বুকুত আঁকি ল'লি যেতিয়া কেৱল ভাল কামেই কৰিবি। এই ল'ৰাজনক দেখি পেলাই মই অকণমান আচৰিত হৈছোঁ, দিছ ইজ টু মাছ লাভ, তুমি কি কৰা, দোকান আছে, ক'ত আছে, আৰু বদমাচি কৰে নাই সুধিছোঁ, ই গোটেই গাত মোৰ মুখৰ টেটু এটা বনাই দিছে, চাওক, মই টেটু নোৱাৰোঁ ল'ব, ইটছ টু পাৰ্মানেণ্ট, বাট আইও বাবু ভালে থাক, ভাল কাম কৰ। কি নাম? মোৰ যদুমণি ডেকা। কপি আছে, ময়ো কপি আছোঁ ইয়াক, দে এইটো কি কৰিলেও ল'ৰাটোৱেও ঘৰত গালি দিয়া নাইতো, নাই দিয়া গালি, ঠিক আছে, ভাল কাম কৰিবি, বেয়া কাম নকৰিবি, এতিয়া যিহেতু মোৰ নামটো বুকুত আছে, একদম বেয়া কাম নকৰিবি দেই, সেয়া কৰিবি য'ত মা দেউতাই লাজ নোপোৱা কাম তেনেকুৱা কাম কৰিবি, যা। বাইহাটাৰ যদুমণি ডেকাই কিয় ইমান ভাল পায় অংগৰাগ পাপন মহন্তক, কিয় বুকুত আঁকি ল'লে পাপনৰ ছবি, নিউজ লাইভক সকলো খুলি ক'লে যদুমণিয়ে। মই পাপন দাৰ ভাল ফ্ৰেণ্ড হয়, পাপনক বহুত ভাল পাওঁ, সৰুৰ পৰাই ভাল পাওঁ, পাপন দাক লগ পোৱা নাযায়, লগ পোৱাব লাগিলে বহুত কষ্ট হয়, সেইকাৰণে মনতে মোৰ আহিল যে পাপন দাৰ টাটু এটা বনাব লাগিল,
তাতো বনাই পেলাই কমলপুরা ফাংচন গৈছিলোঁ। মোক কৈছে যে মোৰ ফটোকপি তুমি আঁকি লৈছা তাতে ভাল মানুহ হ'ব লাগিব, মই এজনতো বহুত ভাল মানুহ হয়। তো মোক কৈছোঁ যে বিশ্বাস আছে মোৰ ভাল মানুহ এজন হ'ম আৰু। পাপনৰ সৈতে বিহু মঞ্চত দেখা কৃতিকা শৰ্মাক কেনেকৈ লগ পাইছিল শিল্পীগৰাকীয়ে? মঞ্চত ৰাজহুৱা কৰিলে কৃতিকাৰে কেনেকৈ হৈছিল পাপনৰ সংযোগ? কৃতিকা প্ৰথমবাৰৰ কাৰণে মঞ্চত উঠিছে জীৱনত, তাকো মোৰ লগত উঠি মোৰে লাজ লগাইছে তাৰ আগত, মানে শ্বি ইজ ৰকিং চ' মাছ, চ' ভেৰি নাইচ। তাইক একচুৱেলি মই বিচাৰি পাইছিলোঁ, শ্ৰেয়া ঘোষালে এটা ৰীল শ্বেয়াৰ কৰিছিলে ইণ্টাৰনেটত, চ' মই সেই ৰীলটো চাই তাইক বিচাৰি পালোঁ। আকৌ যিদিনা তাই মোৰ ঘৰলৈ আহিলে, সেইদিনা শ্ৰেয়া ঘোষাল মোৰ ঘৰলৈ আহিছিলে এটা গীত কৰিবলৈ, নতুন গীত। সেই গীতটো এতিয়া আপোনালোকে শুনিছে চাগে, কৈ নিদিয়া কিয় বুলি। ভাল লাগে ন, পাহাৰ চাহাৰ ফুৰি আহোঁ অকণমান, ইমান ধুনীয়া ল'ৰাটো বজাই আছে। পাপনে বিহু গাব আৰু দৰ্শকে ননচাকৈ থাকিব, সেয়া জানো হ'ব পাৰে? সেয়ে কমলপুৰৰ বিধায়কো ৰৈ থাকিব নোৱাৰিলে পাপনৰ গীতৰ লহৰত। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।